So hey guys, আজি এটা নতুন ব্লগলৈ তোমালোকক স্বাগতম জনাইছোঁ। কিবা এটা উল্টা পুল্টা লাগিছে নে নাই লাগা মই দেখাই আছোঁ ৰ'বা। তো এতিয়া ঠিক আছে। তো প্ৰথম ব্লগটোত কোৱাৰ দৰে মই নেক্সট যেতিয়াই ব্লগ নবনাওঁ, যিটো টপিকতে নবনাওঁ সেই টপিকটোৰ বিষয়ে ইনফৰ্মেশ্যন দিম আৰু সেই ইনফৰ্মেশ্যনবোৰৰ পৰা যাতে তোমালোকৰ লাভ হয় সেইটো ওপৰত মই ফ'কাছ কৰি ব্লগবোৰ বনাম। তো আজি ব্লগটো তেনেধৰণৰে। চ' ব'লা আজি কিনো ইনফৰ্মেশ্যন দিম আৰু কিনো টপিকত বনাম সেইটো মই কৈ আছোঁ। লেটছ গ'। চ' ভাবি আছোঁ চাগে এয়া কাগজ পাতিলৈ মই কি কৰি আছোঁ ব্লগটো বনাব লাগে। তো মই PRC ভেৰিফিকেশ্যনৰ কাৰণে যাম। তাৰ কাৰণে মই আমাৰ লোকেল পুলিচ ষ্টেচনত যাব লাগিব আৰু তাৰ কাৰণে ভেৰিফিকেশ্যনৰ কাৰণে PRC পাৰ্মানেণ্ট ৰেজিডেঞ্চিয়েল চাৰ্টিফিকেটৰ কাৰণে তো এপ্লাই কৰিছিলোঁ। তো ভেৰিফিকেশ্যন এটা হ'ব। সেই ভেৰিফিকেশ্যনটোৰ কাৰণে লোকেল পুলিচ ষ্টেচনত যাব লাগিব আৰু কি ডকুমেণ্ট লাগিব এখন গাঁও হোৱা চাৰ্টিফিকেট মই দেখাব নোৱাৰোঁ, মাৰ্কশ্বিট, মেট্ৰিকৰ মাৰ্কশ্বিট, হাই ছেকেণ্ডেৰী মাৰ্কশ্বিট, ঠিক আছে। এখন হৈছে বাৰ্থ চাৰ্টিফিকেট, তাৰপিছত হৈ গ'ল আপোনাৰ NRC, ভোটাৰ লিষ্টৰ এখন লিষ্ট, তাৰপিছত যিখন এপ্লাই কৰাৰ পাছত মানে PRC এপ্লাই কৰাৰ পাছত এখন ৰিচিপ্ট দিব, সেই ৰিচিপ্টখন প্লাছ মাটিৰ খাজানা ৰচিদ এখন আৰু NRC লিগেচি এখন আৰু কেইখনমান লাগিব বাট এতিয়ালৈকে মই ওলোৱা নাই। 1980 মানে আমাৰ দেউতাৰ ভোটাৰ লিষ্টৰ এখন জেৰক্স কপি লাগিব আৰু আমাৰ দেউতাৰ ডেট আকৰ্ড মানে মোৰ কাকাৰ ভোটাৰ লিষ্টখনৰ এখন চাৰ্টিফিকেট লাগিব। এই দুটাই পোৱা নাই, বাকীখিনি মই চব ল'লোঁ। ফিৰভি মই ডিছক্ৰিপশ্যনত ধুনীয়াকৈ লিখি দিম কি লাগিব, কিখিনি লাগিব। তেতিয়াহ'লে যেতিয়া আপুনি নেক্সট PRC ভেৰিফিকেশ্যনৰ কাৰণে যাব পুলিচ ষ্টেচনত, দেন সেই বস্তুখিনি যাতে আপুনি লগত লৈ যায়। কাৰণ মই এবাৰ গ'লোঁ, দেন ইমানখিনি ডিটেইলছ ইমানখিনি বস্তু খুজিলে, তো মই আকৌ ৰিটাৰ্ণ আহি পেলাই এইখিনি গোটাব লগা হ'ল। চ' আপোনালোকে যাতে তেনেকুৱা কৰিব নালাগে সেইকাৰণে মই আছোঁ ন। তো ডিছক্ৰিপশ্যনত দি দিম কি ভেৰিফিকেশ্যন PRC ভেৰিফিকেশ্যনৰ কাৰণে কি লাগে। তো সেই গোটেইখিনি আপোনালোকে ৰেডি কৰি ডাইৰেক্ট পুলিচ ষ্টেচনত যাব আৰু ডাইৰেক্ট দি দিব আৰু ডাইৰেক্ট ভেৰিফিকেশ্যন হৈ যাব। তো সৰুকৈ হ'লেও ইনফৰ্মেশ্যন তাত দিলোঁ। এতিয়া ব'লক, মইতো বহুতখিনি লৈ ল'লোঁ, দুটা আছেগৈ, পাপাৰ ভোটাৰ লিষ্টখন আৰু মোৰ কাকাৰ ভোটাৰ লিষ্টখন। সেই দুখন মই লৈ পেলাই এতিয়া যাম লোকেল পুলিচ ষ্টেচন আমাৰ। বাকি পৃথিৱী পাহৰি যা, তোমাকে যদি কাষতে পাওঁ, বাকি পৃথিৱী। তো মই কাকি 1 নম্বৰ পুলিচ ষ্টেচনত আহিলোঁ, কিন্তু যোনজন ভেৰিফিকেশ্যন ছাৰ সেই ভেৰিফিকেশ্যন ছাৰজন আজি নাই, টাউনৰ পুলিচ ষ্টেচনত যাব দিছে। তো মই এতিয়া টাউনৰ পুলিচ ষ্টেচনত যাম। এইখন হৈছে আমাৰ কাকি 1 পুলিচ ষ্টেচন। অলপমান ভয় লাগে মোৰ, তো মই বেছি ভালকৈ বনোৱা নাই। ব'লা আমি টাউনৰ ভেৰিফিকেশ্যন মানে পুলিচ ষ্টেচনখনত যাওঁ। তো এতিয়া আমি আমাৰ গাঁৱৰ যিটো পুলিচ ষ্টেচন তাৰ পৰা এতিয়া টাউনৰ পুলিচ ষ্টেচনত যাব লাগিব, কাৰণ এই পুলিচ ষ্টেচনত PRC ভেৰিফিকেশ্যনৰ মানুহজন নাই। তো ব'লক আমি এতিয়া টাউনৰ পুলিচ ষ্টেচনলৈ যাওঁ। তো হেই গাইজ, মই হ'লোঁ দিছ ইজ মাই ফ্ৰেণ্ড ইজ য়ম্মি। তো সি পাগলি আছে কিবা এটা, তো সেইটো ইগন'ৰ কৰি পেলাই কৈছোঁ মই এতিয়া টাউন পালোহিয়ে। অথনি মই কোৱাৰ দৰে আমাৰ গাঁৱৰ যিটো পুলিচ ষ্টেচন, চাই লওঁ মানুহ আহিছে নেকি, নাই। গাঁৱৰ যিটো পুলিচ ষ্টেচন, সেই পুলিচ ষ্টেচনত PRC ভেৰিফিকেশ্যন মানুহজন গুচি গ'ল টাউনৰ পুলিচ ষ্টেচনলৈ। চ' মোক তেখেতে তাত মাতিছে। চ' মই এতিয়া টাউন পামগৈ আৰু সেই অলপমান মই কিছুমান চিনেৰি দেখাম। চাওক, গাঁৱৰ খেতি কৰি থৈছে, অলপমান শ্লাইডমান দেখাম, বেছি নেদেখাম। চাওক এনেই ৰখোৱা নাই দিয়ক, চাব লাগে। টাউনত আছে, বিল্ডিঙৰ ওপৰত বহি থকা মানুহবিলাকক যদি চাই আৰু নেচালেতো নাই। তো আমাৰ অকণমান মই ভাল পোৱা প্লেচ এইটোৱে অকণমান। চ' বহুত ধুনীয়াকৈ দেখালোঁ। তেনে এইফালে ডাৱৰটো কি ধুনীয়া লাগিছে, মইহে গম পাইছোঁ বস্তু অকল, অনলি আই ফিল ইট। চ' মই টাউন যাওঁ, বেছি ব'ৰ নকৰোঁ। গৈ পেলাই মই যাওঁ পুলিচ ষ্টেচনত, PRC ভেৰিফিকেশ্যনটো কৰি লওঁ। দেন মই ATM-ত যাম। ATM-ত কেনেকৈ পইচা ডেবিট কৰে
ডিপজিট কৰে সেইটো আপোনালোকক মই দেখাম যোনে নাজানে তো দুটা বস্তু শিকিলে PRC ভেৰিফিকেশ্যনত কি লাগে ছেকেণ্ডতে পইচা কেনেকৈ ডিপজিট কৰে তো মই সেইটো দেখুৱাম তো ইগনৰ তেখেতৰ পুকৰটো চ' বলক বাজিছে ৰাগিনী তুমি যেন কাষৰতে অনুভৱ কি তো এইটো হৈছে পুলিচ থানা লংকাৰ মই ইয়াত PRC ভেৰিফিকেশ্যনৰ কাৰণে যিখিনি ডকুমেণ্ট লাগে সেই গোটেইখিনি দিলোঁ তো এইখন হৈছে SBI ATM কাৰ্ড আৰু এনেকুৱা এটা জেগা থাকিব তাত আপুনি ভৰাই দিব ধুনীয়াকৈ সম্পূৰ্ণৰূপে ভৰাই দিয়াৰ পাছত আপুনি ৱেইট কৰিব অকণ সময় ৱেইট কৰাৰ পাছত এই লোহাৰৰ এখন ঢাকনি আছে ন সেই তেনেকুৱা ধৰণৰ ATMটোতহে ডিপজিট কৰিব পাৰিব দেন আপুনি এণ্ট্ৰি কৰিব দেন 25টো টিপি দিব নিটিপিলেও বেলেগ এটা মাৰিলেও হ'ব দেন আপুনি পাছপৰ্টটো মাৰিব আপোনাৰ 4টা অংকৰ যিটো আপোনাৰ পাছপৰ্ট থাকিব দেন একো কৰিব নালাগে দেন আপুনি বেংকিং চুজ কৰিব দেন ডিপজিটটো চুজ কৰিব তাৰপিছত কেছ ডিপজিট চুজ কৰিব তাৰপিছত ৱেইট কৰক দেন কণ্টিনিউ কৰিব দেন কাৰেণ্ট নে ছেভিং একাউণ্ট যদি ছেভিং হয় মোৰ ছেভিং হয় দেন ছেভিংটো টিপিছোঁ দেন যদি আপোনালোকৰ কাৰেণ্ট হয় দেন কাৰেণ্ট একাউণ্ট টিপিব দেন অকণ সময় ৱেইট কৰিব এই ঢাকনিখন লোহাৰৰ যিখন ঢাকনি সেই ঢাকনিখন খুলি যাব মই পইচাটো উলিয়াই লৈছোঁ ইয়াক খুলি গৈছে দেখিছে দেন মই পইচাটো ধুনীয়াকৈ 500 ৰুপিজ তিনিটা এনেকৈ মেলি পেলাই সোমোৱাই দিছোঁ দেন আপুনি যেতিয়া এণ্ট্ৰি কৰিব তেতিয়া ঢাকনিখন অফ হৈ যাব দেন সেয়া প্ৰচেছিং কৰি থাকিব তাৰপিছত ৰখি থাকিব যদি পুৰণা নোট হয় দেন একচেপ্ট নকৰিব পাৰে সেইকাৰণে নতুন নোট দিব দাগ চাক নথকা দেন আপুনি যিমান টকা এড কৰিছে দেখিছে 1500 টকা মই সোমোৱাইছোঁ দেন কনফাৰ্ম মাৰিব দেন কনফাৰ্ম মাৰাৰ পাছত ৰখি থাকিব আপুনি সিহঁতে প্ৰচেছিং দেখাব দেন আপুনি ৰখি থাকিলেই হ'ল আপুনি একো কৰিব নালাগে দেন ৰিচিপ্ট এখন আহিব সেই ৰিচিপ্টখন মই পাই গ'লোঁ মোৰ কিমান টকা এড কৰিলোঁ আৰু কিমান টকা বেলেঞ্চ আছে চাব পাৰিব তেনেকৈ ধুনীয়াকৈ দেন ৰিচিপ্টখন লোৱাৰ পাছত ৰখি থাকিব ট্ৰানজেকশ্যন কমপ্লিট বুলি দেখাইছে দেন টেক ইয়ৰ কাৰ্ড বুলি পাছত আপুনি ATMখন লৈ ল'ব তো এনেকৈয়ে ডিপজিট কৰে এইটো ATM SBI ATM তো মই এতিয়া শংকৰ নগৰ দ্বিতীয় অফিচ গৈ আছোঁ মই লাইচেঞ্চৰ কাৰণে এপ্লাই কৰিছিলোঁ ডকুমেণ্টখিনি দিলোঁ বাট এতিয়ালৈকে একো ৰিজাল্ট ওলোৱা নাই চ' মই এবাৰ খবৰটো লৈ আহোঁ কি কয় আপোনালোককো ক'ম এইটো বুজাই দ্বিতীয় অফিচ ইয়াত মেমজনী 2 সপ্তাহমান হ'ল অহাই নাইকিয়া সেইকাৰণে চাকৰি ত্যাগ কৰি দিব লাগে ন শংকৰ নগৰ দ্বিতীয় অফিচ গভৰ্ণমেণ্ট জব থকাৰ পাছতো 2 সপ্তাহ ধৰি অহা নাইকিয়া তাৰপিছত পুলিচকেইটাই কৈছে হাফ পেণ্ট পিন্ধি অফিচত সোমাব নোৱাৰে এইটো কি ৰুল লেংটাহে সোমাব পাৰিব এইটো কি ৰুল ইমানে আৰু চ' সেই গাইজ দ্বিতীয় অফিচ আছিলে সেইটো দ্বিতীয় অফিচত মই গৈছিলোঁ লাইচেঞ্চ বনাই আছোঁ চ' তাত মেম এজনীয়ে আহিব লাগে বাট অহা নাইকিয়া আৰু 2 সপ্তাহমান হ'ল তাতকৈতো গভৰ্ণমেণ্ট চাকৰি পাই লৈ পেলাই ঘৰত মস্তি মাৰি শুই আছে তাতকৈতো গভৰ্ণমেণ্ট চাকৰিটো ত্যাগ কৰি দিব লাগে মই নামটো উলিয়াই পেলাই এড্ৰেছটো ডিছক্ৰিপশ্যনত দিম যদি চিনি পায় ক'ব পাৰে তেখেতক আৰু ছেকেণ্ডতে এণ্ট্ৰি কৰোঁতে হাফ পেণ্ট পিন্ধিছোঁ চ' মোক কৈছে হাফ পেণ্ট এলাও নাই মই কৈছোঁ লেংটাহে সোমাব পাৰিম কি কৰিব পুলিচকেইটাই কৈছে নেক্সট বাৰ মই আকৌ মঙলবাৰে যাম মানে পৰহিলে মই সেই মানুহজন পুলিচটোক হয়তো ভিডিঅ' কৰিব পাৰোঁ বাট আজি নকৰিলোঁ মই ভবা নাই এনেকুৱা এটা ইনচিডেণ্ট হ'ব বুলি বাট য়েছ ডিউটি অফিচত গ'লোঁ দেন সেইটো হ'ল ছেকেণ্ডতে PRC ভেৰিফিকেশ্যন কৰিলোঁ থাৰ্ডতে ডিপজিট কৰিলোঁ এই তিনিটাই আছিলে মোৰ ব্লগত আৰু যদি ব্লগটো ভাল পালে অকণমান হ'লেও দেন ছাবস্ক্ৰাইব কৰিব নকৰিলেও একো নাই বাট মই যেতিয়া যি টপিকতে ব্লগ নবনাওঁ তোমালোকক সেই টপিকটোৰ ইনফৰ্মেশ্যন দিম যাতে মোৰ সেই ব্লগটো চালে তোমালোকৰো কিবা এটা লাভ হয় তো ইমানেই আছিলে তো এতিয়া ঘৰলৈ যাওঁ বাই অ'কে তো মই ঘৰ পাওঁ অৱস্থা হৈছেহি তো মোৰ ঘৰলৈ যোৱাৰ চবতকৈ মানে ফেভাৰেট প্লেচ যিখন মই পাৰ হৈ যাব লাগে এইখনেই মই চবতকৈ বেছি ভাল পাওঁ এইখনত ইমান ধুনীয়া লাগিছে ন আজি মোৰ লাগো ভাল মই আজি হাতী বাবুক লগ পালোঁ মইতো PRC এপ্লাই কৰি ভেৰিফিকেশ্যনো কৰি ঘৰ আহিলোঁ যদি আপোনালোকেও বনোৱাৰ ইচ্ছা হৈছে দেন কমেণ্ট কৰক নেক্সট ভিডিঅ'ত মই সম্পূৰ্ণ প্ৰচেছটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তো এই গানটো এনজয় কৰক ৰঙাকৈ কলিজাত ৰাগিয়াল সুৰেৰে মৰমবোৰ সানি দিয়া না
সুৰগীত